হেল্ল' ভিউৱাৰ্ছ, ৰঞ্জনা চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ অমৰাৰ ৰেচিপি আৰু অমৰাৰ গুণাগুণৰ বিষয়ে কিছু মই আপোনালোকক ক'ম। আপোনালোকে যদি অমৰাৰ ৰেচিপি খাই পোৱা নাই, অমৰা তেতিয়াহ'লে খাবলৈ খাব মানে অমৰা যথেষ্ট আমাৰ শৰীৰৰ কাৰণে, আমাৰ দৈহিক জীৱনটোৰ কাৰণে অমৰা যথেষ্ট উপযোগী। আমি যদি ৰেগুলাৰ এটাও অমৰা খাওঁ নহয়, আমাৰ শৰীৰত কিমানখিনি গুণ দিব পাৰে আপোনালোকে জানিলে সঁচাই বিচাৰি অমৰাটো। গতিকে অমৰা ৰেচিপিটোৰ বিষয়ে মই আপোনালোকক ক'ম, কিন্তু তাৰ আগতে মই অমৰা উপকাৰিতাৰ বিষয়ে কৈ লওঁ। অমৰা মানে বনায়ো খাব পাৰি আৰু অমৰা এনেকৈ কেঁচায়ো খাব পাৰি, একো কথা নাই। তাক আমি জলফাই এনেকৈ খাওঁ, তেনেকৈ অমৰাও খাব পাৰি। আৰু অমৰাত পুৰা মাত্ৰেই ভিটামিন চি থাকে, আৰু প্ৰতিদিনে যদি আমি এটাকৈ অমৰা খাই দিওঁ নহয়, আমাৰ কিমান উপকাৰ হ'ব পাৰে আপোনালোকে জানিলে বহুত সুখী হ'ব। কেলছিয়ামৰ অভাৱ হ'লে যেতিয়া মাংসপেশীত যি সমস্যাই দেখা দিয়ে তাক আমাক প্ৰতিৰোধ কৰে অমৰাই, আৰু ছাল ভালে ৰাখে, উজ্জ্বল কৰি ৰাখে, আৰু যথেষ্ট আইৰণ থাকে কাৰণে প্ৰচুৰ পৰিমাণে হিমগ্ল'বিন থাকে, আৰু সেইকাৰণে আমাৰ হজম শক্তিও ঠিকে ৰাখে অমৰাই। চৰ্দি লাগিলে বাচ্চা হওক ডাঙৰ হওক আটাইকে ছেফ কৰি ৰাখে এটা অমৰা খালে। আপোনালোকে কেইদিনমান যদি একেলেথাৰিয়ে অমৰা খাই নহয়, আপোনালোকে নিজে গম পাব, আৰু বিভিন্ন ভাইৰাছৰ পৰা আমাক আচলতে অমৰাই ৰক্ষা কৰে আমাক। আৰু বেছি মছলাযুক্ত যেতিয়া আমি খাদ্য খাওঁ তেতিয়া আমাৰ হজম শক্তিৰ প্ৰব্লেম হৈ যায়, তেতিয়া যদি আপুনি অমৰা খাই দিয়ে তেতিয়াও আমাক ছেফ ৰাখে। আৰু এটা যথেষ্ট গুৰুত্বপূৰ্ণ কথা হৈছে যে বাচ্চাৰ দৈহিক গঠনত কেলছিয়ামৰ যদি যথেষ্ট মানে কেলছিয়াম বহুত প্ৰয়োজন, দৰকাৰী আৰু কেলছিয়ামটো, আৰু তেতিয়া অমৰাই আমাক যথেষ্ট সহায় কৰে। গতিকে অমৰাৰ এনেকুৱা বিভিন্ন ধৰণৰ গুণ আছে, আপোনালোকে অমৰা যদি খোৱা নাই বা আগতে খাইছে ঠিকে আছে, যদি খোৱা নাই তাক খাবলৈ চেষ্টা মানে খাবলৈ লওক, যিটো শৰীৰৰ কাৰণে যথেষ্ট উপকাৰী হয় আৰু আপোনালোকে ভাল পাব। আপোনালোকৰ কাৰণে এইটো এটা ভাল মানে টিপছ। আমাৰ ঘৰত অমৰাটো চলে আৰু আমি অমৰা ইয়াতে খাওঁ। ইয়াতে মই মাত্ৰ 5টা অমৰা লৈছোঁ আৰু অমৰাকেইটা মই বইল কৰি লৈছোঁ। আৰু অমৰাটো ৰেচিপিটো বনাম, লগতে মই আপোনালোকক পাতত দিয়া মাছো দেখাম অকণমান। মই মাছখিনিও দেখাই থাকিম, লগতে একেলগে বনাইছিলোঁ দুটা। মই পাতকেইখন অকণমান এনেকৈ লেৰেলিয়াই লৈছোঁ, ভালদৰে ধুই লৈছোঁ, লৈ এনেকৈ নহ'লে এনেকুৱা যদি ইয়াক আমি অকণমান সেকি নলওঁ তেতিয়া ইয়াক মাছখিনি বান্ধোতে ফাটি যোৱাৰ যথেষ্ট চান্স থাকে, সেইকাৰণে মই পাতকেইখন এনেকৈ অকণমান লেৰেলাই লৈছোঁ। আৰু এতিয়া মই মাছখিনি তাতে কেনেকৈ পাতত দিম সেইটো আপোনালোকক দেখাম, আৰু লগতে অমৰাটো দেখাই যাম। এয়া মোৰ তাত আছিল সৰু মোৱা মাছটো, বহুত সৰু নহয়, আৰু ইহঁতক মই ভালদৰে ধুই মেলি চাফা কৰি লৈছিলোঁ। লৈ অলপ হালধি সানি থৈছোঁ, আপোনালোকে যদি হালধি দিব নোখোজে নিদিলেও কোনো কথা নাই, কিন্তু নিমখটো দিবই লাগিব, তেতিয়া সোৱাদ হ'ব। আৰু মই মাছখিনি যিটো মোৰ আগদিনাখনে আনি থোৱা আছিল, মই সেইকাৰণে হালধি সানি পিছত ভৰাই ৰাখিছিলোঁ। এতিয়া পাতকেইখন এনেকৈ লৈ ল'ব, ধুনীয়াকৈ আপোনালোকৰ সুবিধা অনুযায়ী পাতকেইখন লৈ ল'ব, আৰু তাতে মাছ, মই গোটেইখিনি মাছ নিদিওঁ, বহুত হৈ যায়, মই কমাই দিছোঁ, মাছখিনি দি ল'ব। আৰু ইয়াত এড কৰি কি এড কৰি যাম মই কৈ যাম। ইয়াত পিঁয়াজ দিলোঁ অলপ, পিঁয়াজ আপোনালোকৰ নিজৰ পচন্দমতে দিলেও দিব, নিদিলেও কোনো কথা নাই। অকণমান কেঁচা হালধি, কেঁচা হালধিটো বৰ ধুনীয়া স্মেল আহে কাৰণে মই কেঁচা হালধি অকণ খুন্দি লৈ এনেকৈ দিলোঁ, থেতেলিয়াই লৈছোঁ অকণমান। আৰু দিম মই এতিয়া ইয়াত কেইফুটামান নহৰু, নহৰু দিলোঁ, নহৰুটো যেতিয়া পোৰা যায় খাব বহুত ভাল লাগে। আৰু নহৰুৰ লগতে মই ইয়াতে মই শাক দিম, এইবিলাক চব মোৰ ঘৰত আছিল কাৰণে দি দিলোঁ। পিঁয়াজৰ পাত দিলোঁ অকণমান, আৰু বেছিকৈ মিহিকৈ নাকাটিলেও কোনো কথা নাই, এনেকৈ সিজি যায়, সেইকাৰণে এনেকৈ দিয়ে। মছন্দৰী আছে, মছন্দৰীৰ লগতে লাই শাক আছে, পালেং শাক আছে, তাৰপিছত ধনিয়া আছে, গোটেইখিনি মই এনেকৈ মিক্স কৰি ইয়াতে দি দিম পাতত। এনেকৈ যদি খাই পোৱা নাই তেতিয়া খাই চাব, বহুত ভাল লাগে। আৰু মই কেইটামান পদিনাৰ পাতো দিলোঁ, মোৰ আছিল কাৰণে পদিনাৰ পাতো দিলোঁ, অপশ্যনেল হয়, আপোনালোকে নিদিলেও কোনো কথা নাই। আৰু আপোনালোকে যদি শাকো দিবলৈ বেয়া পায় তেতিয়াহ'লে এইখিনিও নিদিলে কোনো কথা নাই, অকল মাছখিনিও এনেকুৱা পদ্ধতিত বনাই খাব পাৰিব। মই শাকেৰে খাব ভাল পাওঁ কাৰণে শাকটো দি দিলোঁ, অলপ মিঠাতেল দিলোঁ, নিমখ দিলোঁ,
আৰু সেইফালে মই অমৰাকেইটা বইল হ'ব দিছোঁ, অমৰাখিনিও ভালদৰে সিজি যাওক, তেতিয়া সিমান সময়ত মই এইখিনি হৈ যাব। ইফালে ৰেডি কৰি আগবঢ়াই দিম, দিয়াৰ পিছত আকৌ মই অমৰাটো আপোনালোকক দেখাব পাৰিম। এয়া কেঁচা জলকীয়া, আপোনালোকে জলকীয়া পিচি দিব, জলকীয়া যদি খাই ভাল পায়, জলকীয়া পিচি দিলে ইয়াৰ লগত মিক্স হৈ যাব। মই জলকীয়াটো ভাঙিয়ে দিলোঁ এনেকৈ সৰু সৰু টুকুৰা কৰি। এতিয়া এক ধুনীয়াকৈ মই এনেকৈ দেখুওৱাৰ নিচিনাকৈ পাতখন এনেকুৱা ভাঁজ কৰি বান্ধি ল'ব। মোৰ পাতখন বহুত ডাঙৰ নহয় আৰু, ইয়াতে এনেকৈ পাত নাপায় কাৰণে মই এনেকৈ মেনেজ কৰি লৈছোঁ। আপোনালোকে ভালকৈ পাতেৰে মেৰিয়াই লৈ ভালদৰে বনাই দিব পাৰিব, বান্ধি ল'ব। ঠিক এনেকৈ বান্ধি ল'ব পাতখন, পাতখন এনেকৈ বান্ধি লৈ এতিয়া মই তলত এখন টাৱাৰ ওপৰত এই পাতখন এনেকৈ দি ওপৰত এটা বাতিৰে ঢাকি দিলোঁ। ঢাকি নিদিলেও কোনো কথা নাই, কিন্তু ঢাকি দিলে যিহেতু সোনকালে গৰম হ'ব আৰু সোনকালে সিজি যাব, সেইকাৰণে দি ওপৰত ৱেট থকা মানে। আৰু এইফালে মই এইটো পিটিকি লৈছোঁ অমৰাখিনি, আৰু এটা ডাঙৰ বাতিত পিটিকি ল'ব, মই ষ্টিলৰ বাতি এটাতে উলিয়াই ল'লোঁ। লৈ এনেকৈ সিজি আলুখিনিও সিজাই লৈছোঁ, আলুখিনি মই হাফ সিজাই লৈছোঁ, আপোনালোকে ভালদৰে সিজাই ল'ব। আৰু এই ভালদৰে সিজাই মেলি ইয়াক ভালদৰে পিটিকি ল'ব দুয়োটা আলু। আৰু আনফালে কেৰাহীখনত এতিয়া মই অকণমান তেল দি ল'ম, দি দিলোঁ ফুৰণ, আদা নহৰু পেষ্ট অলপ, পিঁয়াজ অলপ আৰু শুকান জলকীয়া একেলগে। আপোনালোকে যদি অমৰা এনেকৈ খাই পোৱা নাই তেতিয়া খাব, আৰু আলু নিদিলেও কোনো কথা নাই, আলু নিদিয়াকৈও অমৰাটো আপোনালোকে বনাই খাব পাৰিব। কিন্তু মই অকণমান থাকিবলৈ গুট লাগিবৰ কাৰণে, ডাঠ হ'বৰ কাৰণে আলু এটা দি দিলোঁ। ইয়াক নিমখ দিলোঁ, অলপ নিমখ দি ল'লোঁ আৰু সোৱাদ অনুযায়ী নিমখ দিব। আপোনালোকে নিজৰ পচন্দ মতে আপোনালোকে কিমান জোল বনাব তাৰ ওপৰত ডিপেণ্ড কৰি নিমখ দিব। অকণমান মই ৰেড চিলি দিছোঁ আৰু দিম হালধি। এইখিনি মই এতিয়া অলপ সময় ফ্ৰাই কৰি ল'ম, বেছি সময় ফ্ৰাই নকৰোঁ, অলপ ফ্ৰাই কৰিম। তাৰপিছত মই অমৰাৰ পৰা যিখিনি পানী উলিয়াই ৰাখিছিলোঁ অমৰাটো বইল কৰোঁতে, সেই পানীটোকে ইয়াতে ঢালি দিছোঁ। তেতিয়া তাতে যিটো মানে অমৰাটো বইল হওঁতে যিটো পানী ৰস এটা ওলায়, সেই ৰসটো ইয়াতে থাকি যাব, সেইকাৰণে মই ইয়াতে সেই পানীখিনিকে এড কৰিছোঁ। আৰু এইখিনি মই ভালদৰে উতলাম, আৰু ভালকৈ যেতিয়া ই উতল খায় তাৰপিছত ইয়াতে মই সৰু মাছ দিছোঁ, মোৰ তাত আছিল সেইকাৰণে সৰু মাছ দিছোঁ। আপোনালোকে সৰু মাছ নিদিলেও কোনো কথা নাই, মই দি দিছোঁ, কিন্তু মাছ দিলে অলপ খাবলৈ আৰু সোৱাদ হ'ব, সেইকাৰণে মই মাছখিনি দি দিছোঁ। আৰু এতিয়া ইয়াক 15-20 মিনিটমান মই ভালদৰে উতলিব দিম, আৰু তাৰপিছত মোৰ অমৰা ৰেচিপিটো ৰেডি হৈ যাব। ইফালে মই এটা তৰকাৰী বনাই আছিলোঁ, সেইটো আপোনালোকক দেখাই দিলোঁ, আৰু ফুলকবি আলু এনেকৈ মিক্স ভেজ এখন। আৰু অমৰা খাবলৈ যথেষ্ট সোৱাদ হয় অমৰা জোল খাবলৈ। আচলতে মই বিয়াৰ পিছত অমৰা তৰকাৰী এনেকৈ বহুতবাৰ ইয়াৰ গুণাগুণৰ বিষয়ে জনা হ'লোঁ, তেতিয়াৰ পৰা প্ৰায়ে আমাৰ ঘৰত যেতিয়া ছিজন আহে ছিজনত আমি অমৰা খাবলৈ এৰি নিদিওঁ। মানে 15-20 মিনিট মই এনেকৈ বইল হোৱাৰ পিছত ই ৰেডি হৈ যাব। ইফালে মোৰ পাতত দিয়াটো সিজি গৈছে, তাক মই দি থৈ দিছিলোঁ, ইফালে সিজি গৈছে সি। আৰু এইটো মই আপোনালোকক দেখালোঁ, ইমান ধুনীয়া এটা মানে গোন্ধ আহিছে, মানে শাকৰ ধনিয়াৰ এইটো দিয়া আৰু ধুনীয়াকৈ সিজি যায়। পাতত দিওঁতে নেমু অকণমান মিক্স কৰোঁতে নেমু অলপ চেপি ল'ব, দেখিছে ধুনীয়া এটা গোন্ধৰ লগতে ইমান ধুনীয়াকৈ সিজিছে মাছখিনি। গৰমে গৰমে খাবলৈ যথেষ্ট সোৱাদ হয়। আৰু ইফালে মোৰ অমৰাখিনিও হৈ গৈছে, অমৰা মই গেছটো অফ কৰি দিলোঁ, অমৰাটো হৈ গৈছে দেখিছেনে। যদি আপোনালোকে অমৰা এনেকৈ খাইছে তেতিয়া মোক জনাব কেনেকুৱা লাগে খাবলৈ আপোনালোকে। তো ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো আজি ইমানতে সামৰিলোঁ, আকৌ এটা নেক্সট ভিডিঅ' লৈ আপোনালোকৰ সন্মুখলৈ আকৌ আহিম। তেতিয়ালৈকে মোক বিদায় দিয়ক।